Hello viewers, welcome back to Maggi Points by eKuhipath, য'ত নেকি আমি প্ৰতিটো ভিডিঅ'ত এটা স্কিম ডিসকাস কৰো only within 2 minutes. আজিৰ যোজনাটো হৈছে PM Surya Ghar বিনামূল্য বিজুলী বা মুফ্ত বিজলী যোজনা। ইয়াৰ লঞ্চ ডেট হৈছে 29th of February 2024 আৰু লঞ্চ কৰা গৈছিলে by the Ministry of New and Renewable Energy। আৰু ইয়াৰ যিখিনি ইমপ্লিমেন্টেশন এজেন্সিজ বিলাক আছে ইয়াতে দুটা ধৰণৰ আছে, এটা হৈ গ'ল ইন দ্য নেশনেল লেভেল আৰু এটা হৈ গ'ল যিবিলাকে ষ্টেট বা ইউটিজ বিলাকত ইমপ্লিমেন্ট কৰিবহি। আৰু নেশনেল লেভেলত ইমপ্লিমেন্ট কৰি আছে নেশনেল প্ৰগ্ৰাম ইমপ্লিমেন্টেশন এজেন্সি NPIA আৰু ষ্টেট লেভেলত বা ইউটি লেভেলত কৰি আছে ডিস্ট্ৰিবিউশন ইউটিলিটিজ বিলাক, ফৰ এক্সাম্পল ডিসকম, ওকে, ডিস্ট্ৰিবিউশন কোম্পানীজ বোৰ। ফিচাৰ্স বিলাক যদি আমি চাওঁ তেতিয়াহলে এই যোজনাটো পাৰ্টিকুলাৰলি ফোকাস কৰে অন সোলাৰ এনাৰ্জি আৰু সোলাৰ এনাৰ্জিৰ কাৰণে যিবিলাক পেনেলছ বিলাক যিবিলাক ফিট কৰা হয়, সিস্টেমছ বিলাক যিবিলাক সেটআপ কৰা হয়, সেই সিস্টেমছ বিলাকৰ কেপাসিটি বিলাকক চাই পেলাই এটা ধৰণৰ সাবসিডি দিয়া যাব গভৰ্নমেন্টৰ দ্বাৰা। ফৰ এক্সাম্পল 60%ৰ এটা সাবসিডি দিয়া যাব যদিহে সেই ওভাৰঅল সেটআপটোৰ কেপাসিটি থাকে আপ টু 2 কিলোৱাট আৰু 40%ৰ সাবসিডি দিয়া যাব যদি হে এন্টায়াৰ সেটআপটোৰ কেপাসিটি থাকে 2 পৰা 3 কিলোৱাটৰ লৈকে। Then again যদি আমি চাওঁ এই গোটেই যোজনাটোৰ কাৰণে এটা ওভাৰঅল এটা বাজেট এলোকেট কৰা হৈছে which is 75,000 crore approximately আৰু লগতে যিখিনি ডিসকমছ আছিলে সেই ডিসকমছ বিলাকক এক্সট্ৰা ৰেসপন্সিবিলিটি দিয়া গৈছে, লাইক হিহতে যিবিলাক ৰুফটপ সোলাৰ পেনেলছ বিলাক আছে হিহতৰ কাৰণে প্ৰমোশন কৰিব লাগিব, দেন আমাৰ যিখিনি টাইমলি ইনষ্টল হৈছে নে নাই সেইবিলাক হিহতে ইনস্পেক্ট কৰিব লাগিব, নেট মিটাৰ ইত্যাদি এভেইলেবল আছে নে নাই সেইখিনি হিহতে চোৱা চিতা কৰিব লাগিব। এলিজিবিলিটি হিচাপে যদি আমি চাওঁ তেতিয়াহলে ইন্ডিয়ান সিটিজেন হ'ব লাগিব নিশ্চয়। সেকেন্ড পইণ্টত লিখা আছে that হিহতৰ ওচৰত তেনেকুৱা জায়গা থাকিব লাগিব, সুটেবল জায়গা থাকিব লাগিব য'ত নেকি ৰুফটপ পেনেলছ বিলাক ফিক্স কৰিবলৈ পাৰি। থাৰ্ড পইণ্টত দিয়া আছে that হিহতৰ লগত এটা ভ্যালিড ইলেক্ট্ৰিসিটি কানেকশনো থাকিব লাগিব আৰু লাষ্ট পইণ্টত দিয়া আছে that হিহতৰ লগত যাতে নেকি বেলেগ কোনো ধৰণৰ সোলাৰ পেনেল ৰিলেটেড একো ধৰণৰ সাবসিডি হিহতে আগৰ পৰা হিহতে প্ৰাপ্ত কৰি থকা নাইকে। সো that's it under PM Surya Ghar Yojana। আৰু তেনেকা ভিডিও চাই থাকিবৰ কাৰণে আমাৰ চেনেলটো লাইক এণ্ড সাবস্ক্ৰাইব কৰক। ধন্যবাদ।